Hello friend, welcome to my channel arupjyoti87. আজি বহুত মন গল মোমো খাবৰ কাৰণে সো সেই কাৰণে আজি মই কেনেকৈনো মোমো বনাও হেতু আপোনালোকক দেখাব লৈছো তো বলক কেনেকৈ ষ্টাৰ্ট কৰো কেনেকৈ বনাও এতিয়া তো হেতু কাৰণে মই এইখিনি গাজৰ আৰু বন্ধাকবি লৈছো এতিয়া ইয়াক ধুনিয়াকৈ মিহিকৈ কুটি ল'ব লাগিব সৰু সৰুকৈ তো হেতুৰ কাৰণে মই এনেকৈ হে কৰি লৈছো চাওক আপোনালোকে পুৰা ভিডিওটো ফুল ভিডিও চাওক কেনেকৈ বনাও মই আৰু কিমান সহজ হয় ঘৰতে বনাব পাৰি বাহিৰত যায় ৰেষ্টুৰেণ্টত দোকানত যায় মোমো খোৱাৰ দৰকাৰ নাই কিমান সহজত কেনেকৈ বনাব পাৰি চাওক আপোনালোকে ফুল ভিডিওটো চাওক এয়া মই গোটেইখিনি এনেকৈ সৰু সৰুকৈ মিহিকৈ বনাই লৈছো গাজৰখিনিও এনেকৈ মিহি কৰি লম তো এনেকৈ মোৰ ৰেডি হৈ গল চাওক এইখিনি গাজৰ লৈছো মই ৰেডি কৰি দুইটা একেলগে ৰেডি কৰি ৰাখিছো গাজৰ আৰু এইখিনি বন্ধাকবি দুইটা ৰেডি কৰি ৰাখিছো এতিয়া এক ধুনিয়াকৈ মিক্স কৰিব লাগিব ভালদৰে মিহলাই ল'ব লাগিব গোটেইখিনি এতিয়া ইয়াত নিমখ দিব লাগিব এনেকৈ মিহলি কৰা হোৱাৰ পিছত কিছু সময়ৰ কাৰণে ঢাকি ৰাখি থৈ দিলো এনেকৈ তাৰ পিছত এতিয়া ইয়াৰ ৰসটো ওলাই যাব গাজৰ আৰু বন্ধাকবিত যিখিনি পানী থাকে সেই পানীটো এনেকৈ উলিয়াই ৰাখিব লাগিব ইমানখিনি ৰস ওলাইছে আৰু এইখিনি পানী আমি ইউজ কৰিম পিছত এই মছলা এনেকৈ ৰেডি কৰি লৈছো গোটেইখিনি এতিয়া মিক্স কৰিব লাগিব ইয়াত এতিয়া জলকীয়া দিলো মই আদা সৰু সৰুকৈ কুটি লৈছিলো ধনিয়া পাত নিমখ আজিনোমোটৰ ৰিফাইন এতিয়া ধুনীয়াকৈ মিক্স কৰি ল'ব লাগিব
এনেকৈ মিক্স কৰি লওঁ এতিয়া ইয়াক। ৰেডি হৈ গ'ল এইখিনি। এয়া ময়দা, বহুত বেছি ময়দাও নলওঁ, বহুত বেছি ম'ম' নবনাওঁ, কেইটামানে বনাম আৰু। চ' এইখিনি ময়দাৰে হ'ব। এই যে কৈছিলোঁ আগৰ পানীখিনি ইউজ কৰিম, ৰসখিনি, চ' সেইখিনিৰে ময়দাটো ধুনীয়াকৈ গুলি ল'ম। এনেকৈ মাৰি লৈছোঁ মই, আৰু ইয়াৰ পৰা এতিয়া সৰু সৰু লাড়ু বনাই ল'ব লাগিব। এনেকৈ সৰু সৰুকৈ লাড়ু বনাই লৈছোঁ। এতিয়া সেই লাড়ুবিলাক এনেকৈ সৰু সৰুকৈ বেলিব আৰম্ভ কৰিব লাগিব আৰু। মই ষ্টাৰ্ট কৰি দিছোঁ বেলিবৰ কাৰণে, কাৰণ বেলোতো বহুত সময় লাগে। ম'ম' হওঁতে যিমান সময় লাগে বেলোতে তাতকৈ বেছি সময় লাগে। দুইজনে বেলিছোঁ সেইকাৰণে সোনকালে হ'ল, বেছি সময় নালাগিল দুইজনে বেলাৰ কাৰণে। এতিয়া দিব লাগিব মছলাবিলাক। মছলা মিন্স আদা, বন্ধাকবি এইবিলাকেই আৰু। চাওক এনেকৈ আমি দুইজনে কৰি আছোঁ, চ' সেইকাৰণে বাৰু বেছি সময় নালাগে, নহ'লে বহুত সময় লাগে। চ' এনেকৈ কিছু ৰেডি হৈ গৈছে। এতিয়া গেছত বহাব পৰা হৈছে আৰু। এয়া পানী ৰাখিছোঁ। এইটোত ম'ম'বিলাক ৰখা হ'ব, কিন্তু তাৰ আগতে ইয়াতে গ্ৰীচিং কৰি ল'ব লাগে, মানে ইয়াতে ৰিফাইন অকণমান ঘঁহি দিব লাগে, নহ'লে কি হয় পিছত ম'ম'বিলাক বহুত জোৰকৈ লাগি ধৰে তাত, আৰু উঠোতে ভাঙি যাব পাৰে। সেইকাৰণে ইয়াতে মই ৰিফাইন ঘঁহি লৈছোঁ অলৰেডি আগতে। এতিয়া এনেকৈ ৰাখি যাব লাগিব। চাওক ইমানকেইটা বনাইছোঁ, বাকী এবাৰত নহ'ব, নেক্সট আকৌ এবাৰ দিব লাগিব। পানী গৰম হৈছে, চ' অলমষ্ট এতিয়া দিব পৰা হৈছে আৰু। চাওক এনেকৈ দিলোঁ, বেছি সময় নালাগে, 15 মিনিট 20 মিনিট সময় ৰাখিলে হৈ যায়। 15 মিনিট চাফিচিয়েণ্ট। চাওক 15 মিনিট হ'ব দিওঁ, আমি ঢাকি থৈ দিওঁ, তাৰপিছত নেক্সট চাম আৰু। চ' এতিয়া হৈ গ'ল, চাওক এনেকুৱা হৈছে, কেনেকুৱা কালাৰ আহিছে চাওক। আমি সেই গাজৰৰ ৰসটোৰে আটাখিনি গোলাৰ কাৰণে এনেকুৱা কালাৰ আহিছে। তো গাজৰৰ পানীটো ৰঙা ওলাইছিল, সেইটোৰ কাৰণে এনেকুৱা কালাৰ আহিছে। চাওক এইকেইটা অকণমান ডাঙৰকৈ বনাইছিলোঁ, এইকেইটা বহুত ভাল লাগিছে দেখিবৰ কাৰণে। এতিয়া মই এখন প্লেটত ধুনীয়াকৈ সজাই কিনি উলিয়াই আনি আছোঁ। চাওক আপোনালোকে এনেকৈ মই খাবৰ কাৰণে এতিয়া ৰেডি কৰি লৈছোঁ। এয়া টমেটো চচ আৰু এটা নিজৰ ঘৰত বনোৱা চাটনি, এইটো আমি নিজে বনাইছোঁ জলকীয়াৰে। বহুত টেষ্টি, বহুত ধুনীয়া হৈছে খাবৰ কাৰণে। দেখিবৰ কাৰণে যেনেকুৱাকৈ ধুনীয়া হৈছে, খাবৰ কাৰণেও তেনেকুৱা বহুত টেষ্টি হয়। তো ভিডিঅ'টি চাই কেনে পালে সকলোৱে জনাব, আৰু যিসকলে ভিডিঅ'টো চাইছে নিশ্চয় আপোনালোকে এদিন আহিব, আমি ম'ম' বনাই খুৱাম আপোনালোকক। তো ফ্ৰেণ্ডছ, ভিডিঅ'টি শেষলৈকে চোৱাৰ কাৰণে সকলোকে বহুত বহুত ধন্যবাদ। আৰু মই চাওক আপোনালোকক দেখাই আছোঁ, যিহেতু মোৰ খাবৰ মন গৈছে, মই এতিয়া খাওঁ আৰু। তো সকলোকে ধন্যবাদ আকৌ এবাৰ।